অঁ সকলোকে নমস্কাৰ জ্ঞাপন কৰিছোঁ মই ঋতুৰাজ তোমালোকে চাইছা ঋতুৰাজ চাইন্স আৰু মেথছ নামৰ চেনেলটো অঁ আজি কি চলি আছিল যে আমাৰ এটা চিৰিজ চলি আছিল দ্য আল্টিমেট টাইম টেবুল যিসকল ছাত্ৰ ছাত্ৰী পঢ়া শুনাৰ পৰা কিছু বিচলিত হৈছে বা পঢ়াৰ নিজৰ যিখিনি পটেঞ্চিয়েল সেইখিনি পঢ়িব পৰা নাই সেইসকল ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে মই এটা ছিৰিজ আনিম বুলি ভাবিছিলোঁ তাৰ আজি ছেকেণ্ড ভিডিঅ' আজি হৈছে ডে টু বুজি পাইছে সকলোৱে আজি ডে টু মই আজি ব'ৰ্ডত ভিডিঅ'টো বনাব পৰা নাই কাৰণ মোৰ গাটো বহুত বেয়া আছো যাব নোৱাৰিলোঁ গতিকে বেয়া নাপাব কোনোসকলে যাতে কোনেও বেয়া নাপায় আৰু তাৰ বাবে আৰু এই চিৰিজটোৰ মতো হৈছিল তোমাৰ এটা মতো ৰাখিছিলোঁ যে গাৰ্লছ এডুকেশ্যন বা ছোৱালীসকল শিক্ষিত হ'ব লাগিব তাৰ ওপৰত বেচ কৰিছিলোঁ মই গতিকে আজি মই ক'ব বিচাৰিছোঁ ছোৱালীসকলক বা যিখিনি মোৰ ভিডিঅ'টো চাই আছে যে বৰ্তমান সময়টো এই আগৰ দিন নাই এতিয়া এতিয়া হৈছে ল'ৰা যিমান শিক্ষিত হ'ব ধৰিছে বাহিৰা দেশবোৰতে হওক ভাৰততে হওক বা অসমতে হওক ছোৱালীসকলো শিক্ষিত হৈ যাবলৈ ধৰিছে বুজি পাইছা গতিকে এতিয়া মই এটা কথা ক'ব বিচাৰিছোঁ যেনেকৈ দেহ এখন আগবাঢ়িব লাগিলে কিছুমান ইনস্পিৰেশ্যন লাগে আজি মহাত্মা গান্ধী জৱাহৰলাল নেহৰু বা বিভিন্ন ব্যক্তি স্বামী বিবেকানন্দ তেওঁলোক ইনস্পিৰেশ্যন বহুতৰ কাৰণে ঠিক তেনেকৈ ছোৱালীসকলৰ পৰা ইনস্পিৰেশ্যন আহিব লাগিব এতিয়া তোমালোকে এনেকুৱা চেষ্টা কৰা যাতে তোমালোকৰ উদাহৰণ দিয়ে বেলেগে আজি তুমি এনেকুৱা সাফল্য অৰ্জন কৰিবলৈ চেষ্টা কৰা যাতে তোমাৰ সাফল্য দেখি আন দহজন পিতৃয়ে কয় যে এই মোৰ ছোৱালীটো তাইৰ দৰে হ'ব কৰিব লাগিব বুজি পাইছা সকলোৱে গতিকে ছোৱালীসকলক কৈছোঁ তোমালোকে বেছি বেছি চেষ্টা কৰা আজি হিমা দাস যাব পাৰে বা লাভলীনা বৰগৈ তেওঁলোকৰ স্পৰ্টছৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে গতিকে তোমালোকে যিটো ক্ষেত্ৰত এডুকেশ্যনতো হ'ব পাৰে বা স্পৰ্টছতো হ'ব পাৰে বা অন্য কিছু দিশ হ'ব পাৰে গতিকে তোমালোকে আগবাঢ়ি যোৱা আৰু ইনস্পিৰেশ্যন হ'বলৈ চেষ্টা কৰা যে কালি তোমাক অহা কালি তোমাক দেখি দহজন পিতৃয়ে ভাবে যে মোৰ ছোৱালীজনকো তাইৰ দৰে বনাব লাগিব তোমাৰ দৰে বনাব লাগিব গতিকে বুজি পাইছা এইখিনিয়ে ক'লো আৰু বেছি নকওঁ আজি মোৰ গাটো বহুত বেয়া গতিকে এতিয়া আজি ডে' টু যিসকলে ডে' ওৱানত টাইম টেবুলখিনি ফ'ল' কৰিলে তেওঁলোকক ভেৰি ভেৰি গুড তোমালোকে বহুতো ছাত্ৰ ছাত্ৰীতকৈ আগত গুচি গ'লা গ্ৰাফডাল ওপৰৰ ফালে গুচি গ'ল তোমালোকৰ বুজি পাইছা সকলোৱে তোমালোকৰ গ্ৰাফডাল কি হ'ল ওপৰৰ ফালে গুচি গ'ল এতিয়া এটা কথা মই যে কওঁ এদিন পঢ়িলে নহ'ব কণ্টিনিউটি নিৰন্তৰত আটাইতকৈ ডাঙৰ বস্তু মই ভাবোঁ সফল হ'বলৈ নিৰন্তৰত আজি পঢ়িছা যোৱাকালি পঢ়িছিলা গতিকে আজিও পঢ়িব লাগিব গতিকে আজি ডে'টোৰ কাৰণে মই টাইম টেবুলখন দি দিছোঁ তোমালোকে বেছি চেঞ্জ কৰা নাই মই একদম পাঁচ ঘণ্টাই দিম আজি অহাকালিয়ে ডেট থ্ৰীৰ দিন আহে অলপ বাঢ়াই দিম যাতে তোমালোকে কষ্ট নোপোৱাকৈ পঢ়িব পাৰা অ'কে বুজি পাইছা মই তেনেহ'লে ডে'টোৰ টাইম টেবুলখন দি দিছোঁ তোমালোকে ফ'ল' কৰিবা আৰু যিসকলে যোৱাকালি ফ'ল' কৰিছিল কি ক'ম ভেৰি ভেৰি গুড আৰ তোমালোকৰ আৰু নিৰন্তৰত মই কৈছিলোঁ নিৰন্তৰত নহ'লে কিন্তু যদি তোমাৰ ডেইলি কি কৈছিলোঁ কণ্টিনিউটি নাথাকে বা ডেইলি কৰিব নোৱাৰা তেনেহ'লে কাম নিদিব জিৰ' হৈ যাব আকৌ আজি যদি তুমি নপঢ়া যোৱাকালি পঢ়িছিলা আজি যদি আকৌ নপঢ়া গেম খেলি থাকা বা ক'ৰবাত গুচি যোৱা খুৰিব বা চিনেমা চাই থাকা তেনেহ'লে তুমি যে অলপ আগবাঢ়ি গৈছিলা আৰু পিছুৱাই আহি যাবা বুজি পাইছা গতিকে তোমালোকে ডেইলী পঢ়িব লাগিব সেইকাৰণে মই প্ৰথমতে পাঁচ ঘণ্টাকৈ দিছোঁ তাতে ভাল অভ্যাস এটা গঢ়ি লৈ উঠে ঠিক আছে আজিও পাঁচ ঘণ্টাই হ'ব তোমালোকে চাই লোৱা অ'কে যোৱাকালি আমি কি পঢ়িছিলোঁ দেও ওৱানত ডে ওৱানত পঢ়িছিলোঁ তোমাৰ ইংলিছ ৰাতিপুৱা চাৰে ছয়টাৰ পৰা চাৰে আঠটালৈ ইংলিছ কৰিছিলোঁ ছয়টাৰ পৰা আঠটালৈ মেথছ কৰিছিলোঁ মেথছ বুজি পাইছা সকলোৱে মেথছ কৰিছিলোঁ আৰু চাৰে আঠটাৰ পৰা চাৰে নটালৈ কৰিছিলোঁ আছামিছ গতিকে তোমালোকে চোৱা ৰ'বা হ'ল ভিডিঅ'টো আজি গৰ্বৰ হৈছে না ব'ৰ্ডত বনাব পৰা নাই চোৱা এইখিনি কৰিছিলোঁ ইয়াতকৈ যদি কোনোবাই বেছিও কৰিছে তাৰ কাৰণে বহুত বহুত ভাল কথা কিন্তু মিনিমাম এইখিনি কৰিবই দিছিলোঁ মই তোমাৰ লগত যাতে এইখিনিতকৈ কম নহয় এই পাঁচ ঘণ্টাতকৈ কম নহয় গতিকে আজি ডে' টু হয় ডে টোৰ দিনা মই তাকেই কৈছোঁ যে পাঁচ ঘণ্টাই ৰাখিম আজি অহা কালিয়ে বৃদ্ধি কৰিম অ'কে আজি পাঁচ ঘণ্টা চোৱা কি কৰিম অ'কে চোৱা ইয়াত কি হৈছে অ'কে অলপ প্ৰব্লেম হৈছিল চ ছয়টা বজাত সকলোৱে উঠিব লাগিব ছয়টা বজাত ছয়টা বজাত উঠি তাত মোক মাজি চাৰে ছয়টাৰ পৰা চাৰে আঠটা বজালৈকে তোমালোকে ডে'টোৰ দিনা চাইন্স পঢ়িব লাগিব চাইন্স দুই ঘণ্টা চাইন্স বিজ্ঞান এতিয়া বিজ্ঞানৰ যিণে যেনেকৈ পঢ়ি আছে তেনেকৈ পঢ়িব পাৰা কিন্তু যদি একোৱেই পঢ়া নাই একো বাৰ্তা পোৱা নাই কি পঢ়িব লাগে তেওঁলোকক কৈছোঁ তোমালোকে ইউটিউবৰ সহায় ল'ব পাৰা মোৰ চেনেলত চাব পাৰা নাচালেও বেলেগৰ চেনেল য'ত ভাল লাগে তাতে চাবা বা স্কুলত যদি তুমি নিজে ৰিডিং কৰিব বিচাৰা ৰিডিং কৰিবা তাৰপিছত ভিডিঅ' চাবা বা স্কুলত যেনেকৈ পঢ়াইছে কুৱেশ্যন আনচাৰ লিখিব পাৰা যোনে যেনেকৈ ভাল পাওঁ যিসকলে একোৱেই উপায় পোৱা নাই তেওঁলোকে ইউটিউবৰ ভিডিঅ'ৰ সহায় ল'ব বা এনেও ল'ব পাৰে কিন্তু যিসকলে একোৱেই উত্তৰ পোৱা নাই মানে প্ৰথম চেপ্তাৰটোৰ পৰাই ষ্টাৰ্ট কৰা বা যোনটো চেপ্তাৰ পঢ়িব ইচ্ছা আছে সেইটোৰ পৰা ষ্টাৰ্ট কৰা চাৰে ছয়টাৰ পৰা চাৰে আঠটালৈকে চাইন্স তাৰপিছত গধূলি তাৰপিছত যিসকলৰ স্কুল আছে স্কুলত গ'লা বা অনলাইন ক্লাছ যেনেকৈ থাকিল দিনটো এনজয় এনজয় মানে কিছুমানে পঢ়িবও পাৰে পঢ়াসকলে পঢ়িবা বাধা দিয়া নাই দেই তেওঁলোকে পঢ়াৰ ক্ষেত্ৰত কিন্তু মিনিমাম এই চাৰে ছয়টাৰ পৰা আঠটালৈকে পঢ়িবই লাগিব তাতকৈ বেছিও পঢ়িব পাৰে সকলোৱে তাৰপিছত ছয়টাৰ পৰা ৰাতি আঠটা বজালৈকে ছ'চিয়েল চাইন্স সমাজ বিজ্ঞান ৰিডিং কৰিবা ভূগোল পঢ়িব পাৰা ইতিহাস পঢ়িব পাৰা অৰ্থনীতি ৰাজনীতি যি পঢ়া যি পঢ়িব ইচ্ছাতে পঢ়িবা দুই ঘণ্টা ৰিডিং কৰিব কুৱেশ্যন এনচাৰ লিখিব পাৰা যোনে যেনেকৈ সুবিধা হ'বই তেনেকৈ লিখিবা তাৰপিছত চাৰে আঠটাৰ পৰা চাৰে নটালৈকে তোমালোকে ইলেক্টিভ চাবজেক্ট ইলেক্টিভ মানে কিছুমানৰ এডভান্স থাকিব পাৰে এতিয়া এডভান্সৰ কাৰণে এক ঘণ্টা সময় কম হয় কিন্তু এতিয়া আৰম্ভ যিহেতু আমি এক ঘণ্টাই কৰি দিলোঁ আৰু ইলেক্ট্ৰিভ কিছুমান সংস্কৃত কিছুমান হিন্দী তোমালোকে চাৰে নটালৈকে ইলেক্টিভ ছাবজেক্টটো পঢ়িবা অকে ৰ'বা ফ'কাছে কৰিব পৰা নাই ঠিক আছে ইলেক্টিভ মই ইলেক্টিভটো মেনচন কৰি দিয়া নাই কাৰণ সকলোৰে বেলেগ বেলেগ ইলেক্টিভ থাকে ঠিক আছে এইখিনি আজিৰ কাৰণে ডে'টোৰ কাৰণে গতিকে ইয়াতকৈ যদি কোনোবাই বেছিও পঢ়িব বিচাৰে পঢ়িবা কোনো বাধা দিয়া নাই কিন্তু মিনিমাম এই চাৰে চাৰে ছয়টাৰ পৰা চাৰে আঠটা ৰাতিপুৱা গধূলি ছয়টাৰ পৰা আঠটা আৰু ৰাতি চাৰে আঠটাৰ পৰা চাৰে নটা এইখিনি সময় পঢ়িবাই আৰু চাৰে নটা বজাত পঢ়া হ'লে তোমালোকে এই ভিডিঅ'টো তলত কমেণ্ট কৰি দিবা ছাৰ মই পঢ়িলোঁ অ'কে মই লাভ এটা দি দিম অ'কে তেনেহ'লে আজি এৰিছোঁ ভিডিঅ'টো দীঘল নকৰোঁ আৰু আৰু যদি কোনোবাই নিজৰ মতে পঢ়িব বিচাৰে যে মই এই সেই ৰাতিপুৱা ছাইন্স নপঢ়ি ছ'চিয়েল ছাইন্স পঢ়োঁ বা মেথছ কৰোঁ তোমালোকে কৰিব পাৰা কিন্তু যিসকলে একো বাৰ্তা পোৱা নাই বা মোৰ মতে ফ'ল' কৰিব বিচাৰিছে তেওঁলোকে ফল' কৰিবা বাকী এৰিছোঁ অহাকালি দহটা বজাত ৰাতি দহটা বজাত থাৰ্ড ভিডিঅ' আহিবা ডে' থ্ৰী কি কৰিব লাগিব ডে' থ্ৰি দিনা অহাকালি অলপ টাইমটো ইনক্ৰিজ কৰিম আৰু যিসকল ক্লাছ ইলেভেনৰ চাই আছে তেওঁলোকে তোমালোকৰ মতে ফিজিক্স কেমেষ্ট্ৰী মেথছ বা যাৰ আৰ্টছ আৰ্টছৰ ছাবজেক্ট সেই ঠাইবোৰত বহুৱাই দিবা তোমালোকে এতিয়া ডাঙৰ হৈছে যিহেতু জানাই কোনটো ছাবজেক্ট কেতিয়া পঢ়িব লাগে মই টাইম শ্লটবোৰ দি দিছোঁ সেই শ্লটত তোমালোকৰ ফিজিক্স থাকিলে ফিজিক্স পঢ়াই দিবা বহুৱাই দিবা এনেকৈ আৰু ঠিক আছে বুজিছা সকলোৱে জয় অসম